হাংগাৰ ইণ্ডেক্সত ভাৰতে স্থান লাভ কৰিলে 107, অৰ্থাৎ ক্ষুধাতুৰৰ দেশ ভাৰত। কিন্তু এই দেশৰে কিছুমান লোক কেনেদৰে হ'ব পাৰে ইমান সম্পত্তিশালী? হাংগাৰ ইণ্ডেক্সত কমিব পাৰে ভাৰতৰ স্থান, কিন্তু পৃথিৱীৰ ঐশ্বৰ্যশালী লোকৰ তালিকাত বাঢ়িছে ভাৰতৰ পুঁজিপতিৰ স্থান। আজি আমি আপোনালোকক এনে 10 পুঁজিপতিৰ সম্পত্তিৰ তালিকা দেখুৱাম যি তালিকাই ভবাই তুলিব আপোনাক। আপোনাৰ মনত প্ৰশ্ন হ'ব যে এয়া সঁচাকৈ ক্ষুধাতুৰৰ দেশ হয়নে? দেশত ভোকাতুৰৰ সংখ্যা বৃদ্ধিৰ সমান্তৰালভাৱে 116% সম্পত্তি বৃদ্ধি পালে পুঁজিপতি গৌতম আদানী। গৌতম আদানীৰ বৰ্তমান সম্পত্তিৰ পৰিমাণ হৈছে 10,94,400 কোটি। দ্বিতীয় স্থানত আছে মুকেশ আম্বানী। মুকেশ আম্বানীৰ সম্পত্তিৰ পৰিমাণ হৈছে 7,94,700 কোটি। তৃতীয় স্থানত থকা ভাইৰাস পুনাৱালাৰ সম্পত্তিৰ পৰিমাণ হৈছে 2,05,700 কোটি। চতুৰ্থ স্থানত শিৱ নাথৰ সম্পত্তিৰ পৰিমাণ 1,85,800 কোটি। পঞ্চম স্থানত ৰাধাকিষণ দমানী, সম্পত্তিৰ পৰিমাণ 1,75,100 কোটি। ষষ্ঠ স্থানত আছে বিনোদ শান্তিলাল আদানী, সম্পত্তিৰ পৰিমাণ 1,69,000 কোটি। সপ্তম স্থানত শ্ৰীচন্দ পৰমানন্দ হিন্দুজা, সম্পত্তি 1,65,000 কোটি। দহজনীয়া তালিকাৰ অষ্টম স্থানত আছে লক্ষ্মী মিত্ৰ, সম্পত্তিৰ পৰিমাণ 1,51,800 কোটি। নৱম স্থানত আছে দিলীপ সাংঘ, তেওঁৰ সম্পত্তিৰ পৰিমাণ 1,33,500 কোটি। আৰু দশম স্থানত থকা ব্যক্তিগৰাকী হ'ল উদয় কৌতম, আৰু তেওঁৰ সম্পত্তিৰ পৰিমাণ হ'ল 119,400 কোটি। ভাৰত ক্ষুধাতুৰৰ শীৰ্ষত উপনীত হোৱাৰ বিপৰীতে এনেদৰে সম্পত্তিৰ পৰিমাণ বৃদ্ধি পাইছে দেশৰ 10 পুঁজিপতিৰ।